বাৰিষাৰ প্ৰথম আৰম্ভণিৰ পৰা ইয়াতে যি খহনী আৰম্ভ কৰিছিলে সেই সময়ৰ পৰা আমি বিভাগীয় কৰ্তৃপক্ষৰ লগত ৱাটাৰ ৰিসোর্স ডিপাৰ্টমেণ্টৰ লগত আলাপ আলোচনা কৰাৰ পিছতো আজি পৰ্যন্ত ইয়াতে এছৰ পৰা কিবা এটা কৰিব লাগে সেই ব্যৱস্থা হোৱা নাই। আজি এই অঞ্চলটো আচলতে ব্ৰিটিছ দিনৰ পৰাই মাজুলীৰ লগত সংলগ্ন বদতি ঘাট যিটো ব্ৰিটিছ দিনৰ ঘাট এটা সুন্দৰ এটা পৰিৱেশ আছিলে, আলি পদূলি আছিলে, ইয়াৰ পৰা ট্ৰেন্সপৰ্ট যায়। কিন্তু আজি আজি 15-20 বছৰ ধৰি পেলাই সেইখিনি খহাই মেলি শেষ হোৱাৰ পিছতো ইয়াত বিভাগীয় কৰ্তৃপক্ষই বা চৰকাৰে কোনো ধৰণৰ ব্যৱস্থা নকৰিলে আৰু সেয়েহে স্থানীয় ৰাইজৰ লগত আমি আলাপ আলোচনা কৰি ৰাইজে স্বইচ্ছাই ঘৰে ঘৰে বাঁহ কাটি পেলাই ইয়াত গছৰ ডাল কাটি মেলি আজি প্ৰতিৰোধৰ ব্যৱস্থা কৰিছে। তেওঁলোকক চৰকাৰৰ বিভাগীয় কৰ্তৃপক্ষ কোনো আশা কৰা নাই, তেওঁলোকৰ পৰা একো যে হ'ব সেইটো আশা কৰা নাই। কাৰণ ইয়াতে 99% কৃষিজীৱী মানুহ, খেতি কৰিয়ে জীয়াই থকা মানুহ, ইতিমধ্যে কৃষিভূমি শেষ হৈ গৈছে, আহু ধানৰ খেতিবোৰ চপৰা চপৰে খহাই লৈ গৈছে, এতিয়া গৃহভূমিত পাওঁ পাওঁ অৱস্থা আৰু সেই অৱস্থাত ৰাইজে থাকিব পৰা নাই, স্বইচ্ছাই প্ৰখৰ ৰদ নেওচি তেওঁলোকে কাম কৰিছে। আপোনালোকে দেখিছেই নহয়, এতিয়া আমি নিজৰ মানে মাটিভূমি ৰক্ষাৰ কাৰণে আমি নিজে গাঁৱৰ মানুহে প্ৰত্যেক ঘৰৰ পৰা বাঁহ কাটি আৰু নিজৰ মানে পইচা খৰচ কৰি ট্ৰেক্টৰ লগাই আমি গছ কাটি আমি বান প্ৰতিৰোধ আমি নিজে ব্যৱস্থা আমি নিজে কৰিছোঁ। গভৰ্ণমেণ্টক আমি বাৰে বাৰে আমি জনোৱা সত্ত্বেও গভৰ্ণমেণ্টে কোনো ধৰণৰ মানে ইয়াত গুৰুত্ব আৰোপ কৰা নাই, এইটো কাৰণে আমি গভৰ্ণমেণ্টলৈ বাট নাচাই আমি নিজে আমি নিজৰ কৃষিভূমি ৰক্ষাৰ্থে আমি আমি কামত আমি লাগিছোঁ।